রাজপথত নির্যাতনকারী যুবতীর লপাথপা, ইটোর পিছত সিটো স্বর শুধালে যুবতীগৰাকীয়ে। এখন মটর সাইকেলত বহি থকা যুবকজনক লপাথপা দিছে যুবতীগৰাকীয়ে। এজন এজনকৈ বহুজন গোট খাইছে, চলি আছে যুবতীগৰাকীৰ আক্রমণ। মাজতে যুবকজনে যুবতীগৰাকীৰ ভৰি চুইছে, ক্ষমাও খুজিছে, কিন্তু ক্ষান্ত হোৱা নাই যুবতীগৰাকী। ঘটনাটো শিলচৰৰ। মটৰ চাইকেলত যোৱা এইজন যুৱকে যুৱতীগৰাকীক উদ্দেশ্যি কৰিছিল অশ্লীল মন্তব্য। ঠাইতে উচিত শাস্তি পালে অশ্লীল মন্তব্যৰ নিৰ্যাতন চলোৱা যুৱকজনে। 18 এপ্ৰিলৰ সন্ধিয়া শিলচৰৰ জেইল ৰোডত সংঘটিত হৈছিল এই ঘটনাটো। ৰাজ্যত নাৰী নিৰ্যাতন বৃদ্ধি পোৱাৰ সময়ত ৰাজহুৱা স্থানতে নিৰ্যাতনকাৰীক এনেদৰে শাস্তি দি আদৰ্শ দেখুৱালে এগৰাকী সাহসী যুৱতীয়ে। শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰ, নিউজ 18, অসম, নৰ্থ ইষ্ট।